আহ ৰিয়া লৰ ক গাইখন কি হ মৰ ৰুলিত কোক নহয় নহয় হ মৰ ৰুলিত কোক নহয় নহয় তো অৰকাই কথা বুকলে খুজ ঐ বেগবোৰ ফুল ফুল কেলে কৰা নাই বটি কেলে কৰা নাই বেগটো ফুল হ'ব নাই ফুল হ'ব বাৰ পৰা পৰা বিশ বেগ ভুল পেলা বিশ বেগ পেলা পেলা সময় নষ্ট কেলে কৈছ তই বিশ বেগ লিখ না বিশ বেগ বিশ বেগ আছে তই তই কণ্টি কৰিব নোৱাৰি এক দুই তিনি চাই নাজানো নেকি বিশ বেগ আছে পেলা পেলা গম পাইছো পিছল পিছল বৰ পিছল মোৰ গাড়ী চিটটো লেতেৰা হ'ব খেলা হ'ব কিটো হ'ব গম বা গাড়ী চিটটো লেতেৰা হ'ব আৰু কি হ'ব বোকা কিমান লাগে মাটিটো আৰু অলপ ভৰ্তিকৈ আনিবিচোন মাটিটো অলপ ভৰ্তিকৈ আনিবি নাফাৰে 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 অলপ ভৰাই আনিবি আৰু অলপ পানী দিয়ে
নেটল ধৰি দেখিবি দেই মোক মাত্র অলপ ভাব পাইলে হেনে হেতা রফি যাবল আছে আক রফি যাবল আছে না ইঞ্জিন স্টার্ট ফুট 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 কি ফেলা কখন রখি আছে ফুট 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 রে থাকবি যা ইখন আহিবলে ইখন আহিবলে ঐ ভাতটো কিহত ধৰোঁ এতিয়া পেনতে মহাইটো কেলা নাই মহাইটো কেলা এইটো ধুবই লাগিব এনেই